হ্যালো বন্ধুসকল, মোৰ নাম ৰিপুনদেৱ বৰুৱাই, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এই বহুত দিনৰ পৰা ভিডিঅ' বনাই আছোঁ এই সৰুকৈ, কিন্তু আজি মই আহিবলৈ বাধ্য হ'লোঁ। প্ৰথমবাৰৰ কাৰণে ইউটিউবত আহিছোঁ, চাওঁ কেনেকৈ সফল হ'ব পাৰোঁ। আপোনালোকৰ আশীৰ্বাদত আপোনালোকে মৰম চেনেহে আগুৱাই নিব বুলি মই আশা কৰোঁ। আৰু লগতে মই আজি মেইন টপিকলৈ আহিছোঁ। মই আজি আনিছোঁ চেমচাং লেভেলৰ যোনটো হেডফোন, উঠাৰ মই ৰিভিউ আনবক্সিং গোটেইখিনি আপোনালোকক দেখাম। এইডাল লেভেল আপোনালোকক মই গোটেইখিনি দেখাম, ইয়াৰ কোৱালিটি কেনেকুৱা, ইয়াৰ ছাউণ্ড কেনেকুৱা, ইয়াৰ গোটেইখিনি মই আজি দেখাম। কিন্তু তাৰ আগত মই এটা কথা কওঁ যে মই আজি প্ৰথমবাৰৰ কাৰণে ইউটিউব চেনেললৈ আহিছোঁ, সেইকাৰণে আপোনালোকে যাতে মোক আঁকোৱালি লয় ইউটিউব জগতত, আপোনালোকৰ সহায় সহযোগিতা কামনা কৰি মই এই ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে আহিছোঁ। চাওঁ কিমান সফল হ'ব পাৰোঁ। আপোনালোকে যদি ভিডিঅ'বিলাক চাই কমেণ্ট কৰিব, আৰু লগতে এই কেনেকুৱা ধৰণৰ ভিডিঅ' বনালে ভাল হ'ব, কেনেকুৱা হৈছে ভিডিঅ'টো, বা কেনেকুৱা ধৰণৰ ভিডিঅ' বনালে আপোনালোকে ভাল পাব, সেইটো কাৰণে মই দেৰি নকৰোঁ, এতিয়া মই এইটো আনবক্সিং কৰোঁ, ৰিভিউ দেখাওঁ, গোটেইখিনি দেখাম। আপোনালোকে আহক ষ্টাৰ্ট নাও। আপোনালোকে ব্লুটুথ হেডছেট, এইটো আপোনাৰ প্ৰাইচ হৈছে আপোনাৰ 2999 চেমচাং লেভেল ইউ, চেমচাং লেভেল ইউ, এইটো ডিজাইনটো ইউ টাইপৰ, সেইকাৰণে ইউ কৈছে। কিন্তু ধুনীয়া, দেখিবলৈ বহুত ধুনীয়া, ছাউণ্ড কোৱালিটিও বহুত ভাল। মই ফটাফট আনবক্স কৰোঁ, আপোনালোকে চাই থাকক শেষলৈ, ভিডিঅ' নেৰিব, কিন্তু ভিডিঅ'টো শেষলৈকে চাই থাকক। এইটো দেখিছে আপোনাৰ ইউজাৰ গাইড, তাৰপিছত আছে আপোনাৰ এয়াৰ বাডছ, এইকেইটা কোমল কোমল ৰাবাৰ টাইপৰ কাণত লাগে, এইটো ধুনীয়া। এইটো কিন্তু আপোনাৰ মৰ্ণিং ৱাক, ক'ৰবাত যদি খেলা ধূলা কৰে, গান শুনি শুনি জিম কৰিব যায়, তেতিয়া আপোনাৰ এইটো কিন্তু ধুনীয়াকৈ কাণৰ ফাকত লাগি ধৰিব, সেইটো কিন্তু বস্তুটো ভাল। এইটো আপোনাৰ ইয়াত দিছে আৰ ওৱান দিছে, এফালে আছে L1, R1 L1, মানে ৰাইট এণ্ড লেফ্ট, সেইটো কথা কৈছে, সোঁফালে বাওঁফালে, এইটো আপোনাৰ দিছে, এতিয়া টোটেল চাৰিটা দিছে, একেই হয় দুটা তিনিটা, দুটাটো একেই, কিন্তু বাকীকেইটা বেলেগ বেলেগ, বস্তুটো মোটামুটি ঠিক দিছে। কিন্তু ইয়াৰ স্পীকাৰ চাইজটো হৈছে আপোনাৰ 12mm স্পীকাৰ হয়, একদম হাই কোৱালিটি ছাউণ্ড দিছে, ভাল দিছে বস্তুটো। তাৰপিছত আপোনাৰ ব্লুটুথৰ কাম চলিবতো, তাৰপিছত আপোনাৰ এইটো এটা আছে, এইটো একেই অলপ আৰু ডিফেন্স, কিন্তু মানে সেইটো ইটো কিন্তু সেইটো কাণত একদম ফাকত সোমাই থাকিব আৰু, সেইটো ভাল, সেইটো বৰ্তমান ইউজ, সেইটো মই ইউজ কৰিছোঁ, ভাল ধুনীয়া। কিন্তু ছাউণ্ড কোৱালিটি আপুনি বহুত ভাল পাব চেমচাঙৰ, কিন্তু এইটো মই এইটো লৈছিলোঁ আপোনাৰ অফলাইনত লৈছোঁ, মই দোকানৰ পৰা লৈছোঁ, 2400 লৈছে, 2400 লৈছে, কিন্তু আপুনি অনলাইনত যদি লয় মানে 2100 বা 2000 ভিতৰত পাই যাব, বা 1900 ভিতৰতো পাই যাব পাৰে, খেলি মানে এইটো অফাৰ থাকিলে মানে পাই যাব। এইটো চাওক ডিজাইনটো চাওক ধুনীয়া আছে, আৰু কিন্তু আপুনি যেতিয়া ডিঙিত ল'ব এইটো একদম ধুনীয়াকৈ ফিটিং হ'ব, এইটো আপুনি ল'লে লৈ যেতিয়া ফিটিং কৰিব ন, একদম মানে বহুত কমফৰ্ট ফিল কৰিব, যেতিয়া কিবা লাগি আছে বুলি গম নাপায় আপোনাৰ এইটো। ইয়াক বেল কোৱালিটি ঠিক আছে, হেৰি কোৱালিটিও ঠিক আছে, কেবুলডাল যোনডাল কেবুল হেল ধুনীয়া দিছে, চফ্ট দিছে, তাৰপিছত আপোনাৰ এইখিনি ধুনীয়া দিছে, তাৰপিছত আপোনাৰ এইটো এইটো দেখিছে, এইটো L2, এইটো আপোনাৰ L2 দিছে, এইখিনি গোটেইখিনি দিছে। তাৰপিছত মই আপোনাৰ লেভেল, এইটো লেভেল দিছে, লেভেল ইউ ধুনীয়া দিছে, এইটো বহুত কমফৰ্ট, কিন্তু মানে এইটো আগলৈ কেবুলডাল আগলৈ দিয়া নাই বস্তুটো, আগলৈ দিলে বস্তুটো আগফালে দীঘলীয়া হৈ থাকে, সেইকাৰণে মানে এইটো পিছত দিছে কেবুলডাল, দিছে পিছত দিছে কেবুলডাল, ধুনীয়া দিছে মানে। বেটেৰী বেক আপ আপোনাৰ এইটো কম আপোনাৰ 12 ঘণ্টা বুলি কৈছে, কিন্তু 12 ঘণ্টা নহ'লে ধৰি লওক 10 ঘণ্টা 8 ঘণ্টাটো যাবই, ধুনীয়াকৈ যাব,
চাৰ্জ দিব পাৰিব, এইটো দেখিছে, এইটো ভলিউম, এইটো ৰিচিভ কল, এইটো চব হ'ব তাত। আপোনাৰ এইটো মাইক্ৰ' USB হয়, মাইক্ৰ' USB কিন্তু ঘৰত চাৰ্জ দি দিলোঁ, চাৰ্জাৰ সেইডাল লগাই দিলে হ'লে চলি থকাডাল। তাৰপিছত আপোনাৰ এই পাছফালে এইটো এইটো দিছে আপোনাৰ অন অফ ছুইচ, এইটো অন কৰি দিয়াৰ লগে লগে গ্ৰিক কৰিব, হিলিব, ভাইব্ৰেট হ'ব, এইটো অন কৰি দিয়াৰ লগে লগে এইটো এইটো ব্লিংক হৈছে, আপোনাৰ এইটো লাইটটো জ্বলিছে, ৰঙা জ্বলিছে, মানে এই ব্লুটুথটো বিচাৰি আছে, মানে আপুনি ব্লুটুথটো দিলেই হ'ল আৰু, গম পাইছে। প্ৰটকল আপোনালোকে চাই লাষ্টলৈকে ভিডিঅ'টো চাই থাকক। এইটো ছেমছাঙৰ ব্ৰেণ্ডটো দিছে, মানে বহুত ধুনীয়া শ্বাইনিং, এইটো কালাৰিংটো কালাৰটো বহুত মানে গোল্ডত আছে, এইটোত আছে, এইটো ব্লু কালাৰ, গোল্ডটো ভালেই আছে, কিন্তু এইটো অকণমান শ্বাইনিং ধুনীয়া লাগে, এইটো মানে এইটো আপুনি চালে ভাল লাগিব। তাৰপিছত আপোনাৰ প্লে পুচ বাটন আছে, চব গোটেইখিনি আছে, পেয়াৰিং 30 ছেকেণ্ডৰ পেয়াৰিং হৈ যাব, একদম খুব কম সময়ত পেয়াৰিং হ'ব, ভলিউম আপ ডাউন গোটেইখিনি এইখিনি আছেই আৰু। তাৰপিছত আপোনাৰ ইয়াৰ খাচিয়াতটো হ'ব আপোনাৰ ইয়াত মেগনেটিক হেৰি আছে, গম পাইছে, এইটো মেগনেটিক এয়াৰবাডছ, এইটো মেগনেটিক মেগনেট আছে, এইটো মানে আপোনাৰ ধৰি লওক ডিঙিত লগাই ল'লে তাতে মেগনেটটো লগাই থৈ দিছে, একদম ধুনীয়াকৈ ছেটিং হৈ দিব, নিহিলে আৰু ধুনীয়া আৰু, মানে কোনো হেৰি নাই। তাৰপিছত ইয়াৰ কোম এইটো গোটেইখিনি লিখা আছে কোম্পেনীটো, এইটো মেড ইন ভিয়েটনাম লিখা আছে, মেড ইন ভিয়েটনাম, মোটামুটি এইটো বস্তুটো ঠিক আছে, আপোনাৰ কোৱালিটি ঠিক আছে, গোটেইখিনি কোৱালিটি ঠিক আছে, ভলিউম আপ এণ্ড ডাউন চব আছে, নেক্সট কৰিব পাৰিব, ডাবল টেপ কৰিলে নেক্সট হৈ যাব, গোটেইখিনি আৰু ধুনীয়া। কিন্তু বেটেৰী বেকআপ এইটো খালি ৱাটাৰপ্ৰুফ নহয়, কিন্তু ৱাটাৰপ্ৰুফ নহয়, মোৰ দোকানী কৈ কৈ দিয়ে, কিন্তু দোকান অফলাইনত ল'লে আপুনি 6 মন্থ ৱাৰেণ্টি পাব, 6 মন্থ ৱাৰেণ্টি পাব, কিন্তু অনলাইন ল'লেতো একোডাল নাপায়, সেইকাৰণে অফলাইনত ল'লে মানে আপুনি ধৰি লওক 6 মন্থ ৱাৰেণ্টি পাব, কিন্তু পানীলে পানী বা ৱাটাৰপ্ৰুফ বুলি কোনো কথা নাই, ইয়াত পানী সোমালে সোমাবই, আৰু পানীত যে পিন্ধি যাব লাগিব কোনো কথা নাই, যিকোনো হেডফোনো বেয়া হ'ব, নৰ্মেল হেডফোন, কিন্তু দামটো চাই মই এতিয়া এইটো আপোনাৰ হেৰিটো লগাই দিম, এই বাডছটো চাব, মই যোনটো মই ইউজ কৰি আছোঁ মানে কাণৰ একদম ফাঁকৰ ভিতৰত লাগি যাব, সেই বস্তুটো ভাল, এই বস্তুটো আপুনি ধৰি লওক খেলা ধূলা কৰিব গ'লে মানে এইটো লগাই গ'লে মানে ধুনীয়াকৈ মানে কাণৰ পৰা এৰি নাযায় সেইটো, এইটো ধুনীয়াকৈ লাগি থাকিব, কাণৰ পৰা এৰি যোৱা নাম নলয় মানে এইটো, সেইটোৱে কথা, কাণৰ নাম নলয়, এইটো এল এল লিখা আছে, এইটো এল, সেইটো লগাই দিলে হ'ল ধুনীয়াকৈ, আপোনালোকে সেইটো পাৰিবই চাগে, এনেকৈ কৰি এইটো লগাই দিলে, লগাই দিয়াৰ লগে লগে এইটো ছেটিং কৰি দিয়াৰ লগে লগে ছেটিং হৈ যাব, সেইটো কথা। আপুনি ছেটিং কৰাৰ পিছত আপোনালোকে এইটো বাৰ্ডছটো হৈ গ'ল, ফিটিং হৈ গ'ল, দুইফালে দুটা ফিটিং হৈ গ'ল, মোটামুটি ফিটিং হৈ গ'ল, ছলিড ফিটিং, দুইটা এৰুৱাই ফিটিং, দুটা ফিটিং, এটা ফিটিং হ'লে এটা ফিটিং কৰিব বাকী আছে, এইটো এইটো ফিটিং কৰিছোঁ, এইটো ফিটিং কৰাৰ পিছত এইটো ফিটিং কৰি শেষ হ'ব, এইটো ৰাইট ছাইডটো ফিটিং কৰি দিম, ফিটিং কৰাৰ পিছত আপোনালোকক মই এতিয়া হেৰি টেষ্টিং কৰি দেখাম, আপোনাৰ মিউজিকটো টেষ্টিং কৰি দেখাম, এতিয়া মই মিউজিকটো টেষ্টিং কৰিম, আপুনি আগলৈ চাওক আৰু মিউজিকটো টেষ্টিং কৰিম কেনেকুৱা গুড বেষ্ট, মই এইটো কেনেকুৱা ভাল বেয়া চব ক'ম, কিন্তু মই মোৰ মতে বেষ্ট মানে মই যেতিয়া মই শুনিছোঁ মোৰ কাণত, কিন্তু ভাল পাইছোঁ মই, সেইটো ক'ম, মই বেষ্ট বুলি ক'ম এই হেড মানে ব্লুটুথ হেডছেটটো, আপোনালোকে ল'ব পাৰে, কোনো বিনা টেনশ্যনত ল'ব পাৰে, সেইটো আপোনালোকে লৈ চাওক। ধন্যবাদ, জয় অসম, বাই বাই।